Namaskar, Raiso Bakila Lehisu Emor Hutot Kepatau Grotapurna Hobber. As we brought Tom to Grotapurna Hobber, do is Sarkari Hornupo Hokolo Hook Hobber, Lakla Lukela Poribo Sarkari Kor, Sorakila Poriola Cordier like Kosorkar, Lakla Lukela Poribo Sarkari Kor, Sarkari Hornupo Hokolo Hook Hobber. Sarkari ঘৰৰ বাবে চৰকাৰে আবন্দন দিছে 79000 কোটি টকা প্ৰধানমন্ত্রী আৱাস যোজনাৰ বাবে 66% ধন বৃদ্ধি বাজেটত 84 লাখ পৰিয়ালক ঘৰ দিয়াৰ লক্ষ্য চৰকাৰৰ এই মুহূৰ্তৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে ৰাজ্যৰ লাখ লাখ বিদ্যুৎ গ্ৰাহকলৈ বৃহৎ হকা এতিয়াৰ পৰা চৰকাৰৰ টকাৰে দিব পাৰিব বিদ্যুতৰ বিল প্রতি মাহৰ 10 তাৰিখে আপোনাৰ একাউণ্টত সোমাব ধন অৰুণোদয় আঁচনিৰ হিতাধিকাৰীসকলৰ বাবে এই সুবিধা অৰুণোদয়ৰ হিতাধিকাৰীয়ে বিদ্যুৎ বিল দিবলৈ অতিৰিক্ত 250 টকা লাভ কৰিব প্রতি মাহে সর্বমুঠ 1250 টকাকৈ লাভ কৰিব অৰুণোদয়ৰ হিতাধিকাৰীয়ে ৰাইজৰ লাখ লাখ বিদ্যুৎ গ্ৰাহকলৈ বৃহৎ সকাহ এতিয়াৰে পৰা চৰকাৰৰ টকাৰে দিব পাৰিব বিদ্যুতৰ বিল প্ৰতি মাহৰ 10 তাৰিখে আপোনাৰ একাউণ্টত পুনপতিয়াকৈ সোমাব এই টকা অৰুণোদয় আঁচনি হিতাধিকাৰীসকলৰ বাবে বিশেষকৈ এই সুবিধা আজি পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে আগতে যিসকলে বাল্য বিবাহ কৰিলে তেওঁলোকক বাদ দিয়ক 10-12 বছৰৰ পিছতে কিয় অভিযান চলাই আছে হিমন্ত চৰকাৰৰ বাল্য বিবাহ বিৰোধী অভিযানক লৈ গৰজি উঠিল ইছলামিক মহাজনসভা বাল্য বিবাহ হলে 2 বছৰৰ ভিতৰত কেচ হ'ব লাগে এতিয়া পুৰণা বিবাহবোৰ বিয়াবোৰৰ ওপৰত কেচ কিয় কৰি আছে বাল্য বিবাহৰ আইনখন ভালদৰে জানি লওক সংসাৰ কিয় ধ্বংস কৰি আছে আগৰ বিলাক এৰক এতিয়াৰ বিলাকক ধৰক কংগ্ৰেছৰ দিনত কিয় অভিযান নচলালে বাল্য বিবাহৰ অভিযানতে কিবা ৰহস্য আছে বুলি সন্দেহ হৈছে বাল্য বিবাহ আইনখন ভালকৈ পঢ়ক বাল্য বিবাহ কৰালে 2 বছৰৰ ভিতৰত একচন ল'ব লাগে 10-12 বছৰৰ পিছতে কিয় অভিযান চলাই আছে বুলি গৰজি উঠিছে ইছলামিক মহাজনসভা আজিৰ পৰা কোনেও বাল্য বিবাহ কৰালে তাক ধৰক আগতে যিবিলাকে কৰালে তেওঁলোকক এতিয়াৰে পৰা বাদ দিয়ক বাল্য বিবাহ অভিযানকলৈ গৰজি উঠিল ইছলামিক মহাজনসভা তুৰস্ক তছনছ কৰিব এটা প্ৰবল ভূমিকম্পই এজন দছ ভূবৈজ্ঞানিকে ভূমিকম্পৰ 3 দিন পূৰ্বে দিছিল আগজাননী ভূমিকম্পৰ আগজাননী দিয়াটো কিদৰে সম্ভৱ সেয়া এতিয়া বিতৰ্কৰ বিষয় কিন্তু একেজন দাছ ভূবৈজ্ঞানিকে কৰিছে অন্য এক চাঞ্চল্যকৰ ভৱিষ্যতবাণী এইবাৰ প্ৰবল ভূমিকম্পই জোকাৰি যাব ভাৰত আফগানিস্তান আৰু পাকিস্তান ভৱিষ্যতবাণীৰ লগে লগে আশংকা ঘনীভূত হৈছে অসমত কাৰণ তুৰস্কৰ দৰে অসম সৰ্বাধিক ভূকম্প প্ৰৱঞ্জন পাছত অৱস্থিত হিমালয়ৰ কাষতে থকা অসমৰ তলত ভূগৰ্ভত এক বিশাল প্লেট আছে প্ৰায় 300 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই প্লেটৰ নাম কপিলিফাট ইণ্ডিয়ান টেকনিক প্লেটৰ মাজত অৱস্থিত এই প্লেট ই গৈ খুন্দা মাৰিছে হিমালয়ৰ মূল ভেটিৰ ওপৰত ইউৰেছিয়ত টেকটনিক প্লেটকো খুন্দা মাৰিছে গৈ কপিলি প্লেটে বিগত সময়ৰ ভূমিকম্পৰ কাৰণ কপিলি প্লেটৰ এই খুন্দাবোৰ কপিলি প্লেটে খুন্দা মাৰিলে যি শক্তি হয় তাৰ পৰাই কঁপি উঠে অসম সেই ভূমিকম্পৰ অভিকেন্দ্ৰ আছিল শোণিতপুৰৰ ঢেকীয়াজুলিৰ সমীপত মূল ভূমিকম্পৰ পিছতো 6টাকৈ শক্তিশালী আফটাৰ হকে অসম কঁপাইছিল 2 বছৰৰ পূৰ্বে সেই ভূমিকম্পই বিস্তৰ ক্ষতি কৰিছিল অসমৰ এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে পাব্লিচিটিৰ বাবে বাল্য বিবাহ বিৰোধী অভিযান চলাইছে হিমন্ত বিশ্ব শৰ্মাই নেশ্যনেল মিডিয়াত চৰ্চা লাভ কৰিবৰ বাবে বাল্য বিবাহৰ নামত কৰাইছে এই দৌৰা দৌৰি সৰ্বানন্দ সোণোৱালৰ অসম আগমনত ম্লান পেলাবৰ বাবে হিমন্তৰ বাল্য বিবাহ বিৰোধী অভিযান G20ৰ বৈঠকৰ পৰা মিডিয়াক আঁতৰাই ৰাখিবৰ বাবে হিমন্ত বিশ্ব শৰ্মাই ৰচিলে এই নাটক
Himanta Biswa Sarma targeted asil sor separate bakara musulman hokol kintu bailya ibaje ujoni okhomoto hoy heya teo gom puan asil Himanta Biswa Sarmay nazane bailya bibar udhor aini prokriya sandarbhat raisor dolar mukhapatra gyan shri borar Himanta Biswa Sarmak direct attack Izor dollar mukhapatra Gyan Shri Borar Himanta Biswa Sarmak direct attacked. Public city babe bailya bibah birodhi abhiyan chalaise Himanta Biswa Sarmay ei buli teo montobyo korise. Apunar dokholot thoka matikhinir malik hobo paribo apuni. Sarkare apunalokok dibo myadi patta. Eksonia mati myadi kori dibo Himanta Sarkare. Rayoti hokoloko myadi patta dibo Sarkare. Mission Basundra 2.0 জৰিয়তে পাব ম্যাদি পত্তা চলি আছে আবেদনৰ প্ৰক্ৰিয়া বৃদ্ধি কৰা হৈছে আবেদনৰ সময়সীমা 31 মাৰ্চলৈ বৃদ্ধি কৰা হৈছে আবেদনৰ সময়সীমা সংস্থাপিত উপযুক্ত লোকক দিয়া হ'ব ভূমি পত্তা সহজতে কৰিব পাৰিব এতিয়াৰে পৰা মাটিৰ নাম জাৰি মুকলি কৰা হৈছে বিশেষ হেল্পলাইন নম্বৰ মাটিৰে সংক্ৰান্তীয় কেইবাটাও সুবিধা লাভ কৰিব ৰাইজে Digital stamping hewa love kori bora iso bakhiye. Kene koi online ote ei hewa love kori bosanotai. Search korak rtps.assam.gov.in ot. Othoba basundhara.assam.gov.in ot kori boparibo abedon. Jekono prashno ba obhijog dibole mukali kora hoyse bishesh helpline number 1800-345-3574 number ot kori boparibo apunaloke phone. আপুনা দখলত থকা মাটিখিনিৰ মালিক হ'ব পাৰিব আপুনিও এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে লাখ লাখ দৰিদ্ৰ হিতাধিকাৰী পৰিয়াললৈ ভাল খবৰ চাউল দাইল তেল নিমখ সকলো বিনামূলীয়াকৈ দিব চৰকাৰে 500 টকাতে লাভ কৰিব ৰন্ধন গেছ নিৰ্বাচনৰ পূৰ্বে অন্তিমখন বাজেট দাখিল কৰি এই ঘোষণা ৰাজস্থানৰ মুখ্যমন্ত্ৰী অশোক গেহলটৰ চৰকাৰে গ্ৰহণ কৰিছে ডাঙৰ সিদ্ধান্ত লাখ লাখ দৰিদ্ৰ পৰিয়ালে লাভ কৰিব ফ্রি ৰেচন সামগ্ৰী তেল দাইল চেনি নিমখ সকলো বিনামূলীয়াকৈ লাভ কৰিব পৰিয়াল সমূহে 500 টকাতে লাভ কৰিব ৰন্ধন গেছৰ সিলিন্ডাৰ 100 ইউনিট বিজুলী লাভ কৰিব বিনামূলীয়াকৈ বিনামূলীয়াকৈ অন্নপূর্ণা খাদ্যৰ পেকেটো লাভ কৰিব প্ৰায় সকলো সামগ্ৰী লাভ কৰিব বিনামূল্যে বিনামূল্য BJP Sarkara Pratyahvan Zonai ei Ghoshona Rajasthanar Mukhyamantri Ashok Gehlotor Nirbachan Ohar Loge Loge Rajyor Babe ei Ghoshona Gehlotor Antim Khan Budget Dakhil Kori ei Ghoshona Ahom Sarkaror Bhoyor Babe Garbhavati Nabalika Jabo Para Nai Hospitalot Ahom Sarkaror Abhijanor Bhoyot Garbhavati Nabalika Ghorote Prokhop Koraise Poriyale Himanta Biswa Sarmar Abhijan dekhi haspatalore japoloi bhoy korise garbhavati nabalika Himanta Biswa Sarma kothor baikyoban hangkhot Gaurab Gogoi Shamik raptor hobo boli bhoy khai haspatalore japoloi bhoy korise garbhavati nabalikae Porialor lukar graptor huar bhoyot haspatalore japoloi bhoy korise garbhavati nabalikae Hangkhot Gaurab Gogoi ubhoti dhorise Assam sarkarok অসম চৰকাৰৰ ভয়ৰ বাবে গৰ্ভৱতী নাবালিকা চাব পৰা নাই হাস্পাতালত